বৈষ্ণৱক বোলে কোন ক্ষুদ্ৰ যে পতংগ বেদ কৰ্ম নজানে কি চুৰু নাহি পাত্ৰ এৰিলে কৰ্ম ৰাম বুলি মৰে মাত্ৰ ভকতিকো কৰি ফুৰে অনেক কৰ্মীৰ অনুগুছে সদা ক্ৰোধ অহংকাৰ কৰ্ম কৰি নেৰাই যা তনা মহাক্লেশ সিহেতু জানন্তা হবে নেদে উপদেশ তাহাৰ নিদান কহো শুন দূত গণ কৰ্ম মলে স্বৰ্ণ কৰে অজ্ঞানীৰ মন কৃষ্ণ হেন ঈশ্বৰক কিঞ্চিতো জানে মন্ত্ৰ তন্ত্ৰ কৰ্ম কদাং গৰ বুলি মানে অস্ফুট কঠিন মন্ত্ৰ দুষ্কৰ কৰ্মত সদায় তাহাৰ শ্ৰদ্ধা নুগুছে মনত কোমল অক্ষৰ স্পষ্ট ৰাম কৃষ্ণ নাম অল্প বুলি এৰে বোলে এয়াত কোনো কাম কৰ্ণেও নুশুনে ৱাৰ কথা কহন্তে নাম উপদেশ নেদে এতেকে মহন্তে নাম নকৈ বাৰ আৰু অভিপ্ৰায় আছে থাকে যেন যদ্যপিপু হনসিংহ কাছে যদি চাৰ চিগালেৱা ৰাও কৰে চাপি তাক খেদাই বাক নেদৈ সিংহক তথাপি সেই মতে হৰি নাম পৰম মংগল যাক উচ্চাৰণে পালৈ মহামুখ্য ফল পাপ পায়চিত এইটো কোন চাৰ কাম এই বুলি জানন্তেও নকহিলা ৰাম আৰু এক অভিপ্ৰায় কহো শুন দূত পৰমৰ হৈছ নাম ধৰ্ম ভূত ইয়াৰ মহিমা মাত্ৰ জানে যিটো প্ৰাণী এতেকে মুকুতি পাৱে কৈলো সত্য বাণী যেবে জানৈ জগতে না মৰত ভেদ পাইবে হবে মুখ্য হইবে সংসাৰ উচ্ছেদ এই বুলি নাম ধৰ্ম
নকৰিবি দিত জানিও নখেবি লন্ত প্ৰায়চিত আৰু কিছু হেতু আত বুলিবাক পাৰি জানিল নামক যিটো বেদক বিচাৰি নকহিল তথাপি না মৰত ঐ উচ্চাৰিলে ইটো প্ৰায় চিত ধৰ্ম কৰ্ম যেন মহাব্ৰহ্ম জ্ঞান ৰাখন দুষ্কৰ তেনয় দুষ্কৰ নাম কৰ্মী মনুষ্যৰ আশে আন বচন মুখত সৰসৰে উঠ ককৰালে যেন যেবে বোলে হৰি নাহিবে জীৱাত নাম নুহিবে বিশ্বাস কৰ্মকো দেখিবে মিছা ব্যৰ্থ সে প্ৰয়াস নাম ধৰ্ম এৰি শুইবে পাখণ্ড পৰায়ে নসন্ধিলে প্ৰায়চিত্ৰ এই অভিপ্ৰায়ে ৰাখিল অন্ত কৰ্ম কাণ্ড অজ্ঞানীৰ পদে কৰ্মী কণে দিব ঘোৰ পৰম আপদে উপজি মৰিবে মহা ভুঞ্জি আনি কাৰ কোটি কোটি কল্পে নাহে কৰ্মীৰ নিস্তাৰ জন্মে জন্মে কৰি আছে পাপৰ পৰ্বত আজোৰন্তে নাখে নাম তাহাৰ মুখত নলয় সন্তৰ সংগ শিকাৰণে ৰণ্ড অজানি বিশেষে নিজ পৰম পাখণ্ড জন্মে জন্মে যিটো আৰা ধিয়াও আছে হৰি তাহাৰ জীৱাত নাম আশে সৰসৰি তাৰ কৃষ্ণ কথাতেও পজে আতি ৰস শিষে ভাগ্যৱন্তে গাৱে হৰি গুণ যশ শিষিজনে আন একো পুণ্য কোনে লেখে হৰি ভকতক পাইলে প্ৰাণ হেন দেখে উপজে কৃষ্ণত প্ৰেম চিতে ধৰে ৰূপ অজিয়ন্তে কৃষ্ণক পাৱে কহিলো স্বৰূপ হেন বিমৰিষি যিটো মহাবুদ্ধিৱন্ত পৰম শ্ৰদ্ধায়ে ভজে নিতে ভগৱন্ত শ্ৰৱণ কীৰ্তন নাম নচাৰে মুখৰ মূৰ দণ্ড যোগ্য আউৰ নহে সেইটো নৰ নকৰিব পাপ সিটো চিত্ত আহ্লাদ যদি বা তাহাৰো সিজে প্ৰাতে প্ৰমাদ